নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আছাম জব নিউজলৈ। চ' ফ্ৰেণ্ডসকল, এইখন ন'টিফিকেশ্যন আহিছে গুৱাহাটী হাইকোৰ্টৰ ফালৰ পৰা। তাতে পদ মুকলি হৈছে। চ' কি কি ধৰণৰ পদ মুকলি হৈছে, কেনেধৰণে এপ্লাই কৰিব লাগিব, বা কি কি কোৱালিফিকেশ্যন লাগিব, দৰমহা কাৰণ হ'ব, আমি সকলোবিলাক কথা আলোচনা কৰিম এই ভিডিঅ'ত। ঠিক আছে, আমি পোনপটে আৰম্ভ কৰিছোঁ। ইয়াতে প্ৰথম পদটোৰ নাম উল্লেখ কৰিছে যে ইয়াতে ডিটেইল আছে ৰনে অপাৰেটৰ। ইয়াতে টোটেল পদ আছে এটা, যিটো আছে আনৰিজাৰ্ভড। আৰু ইয়াতে পে' স্কেলো দিয়া হ'ব 14,000 টকাৰ পৰা 49,000 টকালৈকে, লগতে গ্ৰেড পে' দিয়া হ'ব 5,200 টকাকৈ। ঠিক আছে, ইয়াতে কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ এডুকেশ্যনেল, মেট্ৰিক পাছ কৰিব লাগিব, SSLC, আৰু লগতে আপোনালোকে এবছৰৰ ট্ৰেইনিং চাৰ্টিফিকেট থাকিব লাগিব আপোনালোকৰ অন ডিজিটেল ডুপ্লিকেটিং মেচিন অপাৰেটৰত থাকিব লাগিব। ঠিক আছে, আৰু 2 নম্বৰ পদটো হৈছে পিয়ন। ইয়াতে টোটেল পদ আছে 2টা। ইয়াতে এটা আছে SC কাৰণে আৰু এটা আছে ST কাৰণে। ইয়াতে পে' স্কেলো দিয়া হ'ব 12,000 টকাৰ পৰা 37,000 টকালৈকে, ইয়াৰে গ্ৰেড পে' দিয়া হ'ব 3,900 টকাকৈ। আৰু কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে ইয়াতে 8 পাছ কৰা হ'ব লাগিব মিনিমাম। আৰু ইয়াতে হাউ টু এপ্লাই, কেনেধৰণে এপ্লাই কৰিবলৈ লিখা আছে। ইয়াতে আপোনালোকৰ এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব, লগতে দুকপি ফটোগ্ৰাফ দিবলৈ আপোনালোকৰ, লগতে আপোনালোকৰ এডুকেশ্যনেল চাৰ্টিফিকেটবিলাক ছেল্ফ এটেষ্ট কৰিব লাগিব, লগতে এটা ছেল্ফ এড্ৰেছ এনভেলপৰ দ্বাৰা পঠাব লাগিব 5 টকীয়া পোষ্টেল ষ্টাম্পৰ সৈতে। ঠিক আছে, আৰু ইয়াতে লাষ্ট ডেটো দিয়া হৈছে 11 ডিচেম্বৰ 2019লৈকে। আৰু পঠাব লাগিব কলৈকে, যে ছিনিয়ৰ গভ এডভকেট আছাম গুৱাহাটী হাইকোৰ্ট গুৱাহাটী 1লৈকে, ইয়ালৈকে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন পঠাব লাগিব সকলোবিলাক ফিল আপ কৰি। ঠিক আছে, এইটো আছিল মেইন ন'টিফিকেশ্যন। আপোনালোকে যদি ভাল পালে ভিডিঅ'টো এটা লাইক দিব, আৰু যদিহে ইণ্টাৰেষ্ট যদি ইয়াতে এপ্লাই কৰিব পাৰিব।